ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোলে আমাৰ ইউটিউব চেনেল আৰজেবি ষ্টাডি পইণ্টলৈ স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ বাবে ডিটাৰমিনাৰৰ কেইটামান কুৱেশ্যন লৈ আহিছোঁ। আমি আসলতে ডিটাৰমিনাৰ শুদ্ধ ডিটাৰমিনাৰ কেনেকৈ বাছনি কৰিব লাগে সেই বিষয়েও কিছু কথা শিকিম। আৰু যেহেতু এতিয়া অসমত পৰীক্ষাৰ বতৰ 21 তাৰিখৰ পৰা 9-10ৰ ছমহীয়া পৰীক্ষা আৰম্ভ হ'ব, গতিকে ভাবিছোঁ এই এক্সাম্পলখিনি তোমালোকৰ আহি থকা ছমহীয়া পৰীক্ষাৰ বাবে বহুত সহায়ক হ'ব। গতিকে আহাচোন দেৰি নকৰাকৈ পোনে পোনে আমি ক্লাছলৈ গুচি যাওঁ। এতিয়া তোমালোকে বৰ্ডলৈ চোৱা, মই 6টা এক্সাম্পল তোমালোকৰ বাবে লৈ আহিছোঁ। আচলতে এক্সাম্পল মানে কি, এইটো কুৱেশ্যনেই লৈ আহিছোঁ আৰু আমি খালী ঠাই পূৰ কৰিব লাগিব। এতিয়া প্ৰথমে আমি নাম্বাৰ 6ৰ পৰা আৰম্ভ কৰিম, ঠিক আছে। প্ৰথম আমি 6 নম্বৰৰ পৰা আৰম্ভ কৰিম। এতিয়া 6 নম্বৰত তোমালোকে চোৱা কি লিখা আছে, I can depend on blank আছে friends I have, ঠিক আছে। তোমালোকে দেখিছা I can depend on friends I have। তোমালোকৰ ব্ৰেকেটত অপশ্যনখিনি কি দিছে, ফিউ, এ ফিউ আৰু দা ফিউ অপশ্যন দিছে। এতিয়া চোৱা, ফিউ মানে তোমালোকে জানা এইটো এটা নিগেটিভ ৱৰ্ড, ফিউ মানে নাই বুজায় আৰু এইটো সদায় কাউণ্টেবল নাউনৰ আগত ব্যৱহাৰ হয়। যিহেতু ফ্ৰেণ্ডটো কাউণ্টেবল নাউন, সেইকাৰণে ইয়াত ফিউ, এ ফিউ, দা ফিউ দি থোৱা আছে। ফিউ মানে নিগেটিভ আৰু এ ফিউ মানে কেইটামানক বুজায়, ঠিক আছে। আৰু দা ফিউৱে কি বুজায়, কেইটামানৰ গোটেইখিনিক বুজায়, মানে কেইটামানৰ গোটেইকেইটাক বুজায়। এতিয়া বাক্যটোৱে কি কৈছিলে, আই কেন ডিপেণ্ড অন ফ্ৰেণ্ডছ আই হেভ। এতিয়া চোৱা তোমালোকে, এই যে আই হেভ যিটো আছে, আই আৰু হেভ, ইয়াৰ পৰা আমি এইটো ধাৰণা ল'ব পাৰিম যে মোৰ যিকেইজন বন্ধু আছে, বুজি পাইছা, মোৰ যিকেইজন বন্ধু আছে সকলো বন্ধুকে ওপৰত মই ডিপেণ্ড কৰিব পাৰোঁ। গতিকে গোটেইকেইটা, যিকেইজনৰ গোটেইকেইজন, সেইটোক অভিয়াছলি কি হ'ব, তোমাৰ দা ফিউটো শুদ্ধ উত্তৰ হ'ব। গতিকে ইয়াত ফিউ আৰু এ ফিউ হোৱাৰ কোনো যুক্তিয়েই নাই, ঠিক আছে, বুজি পাইছা। এতিয়া আমি যাম নাম্বাৰ 5লৈ। তোমালোকে চোৱা 5 নম্বৰত দিছে দেয়াৰ ইজ ব্লেংক ৱাটাৰ ইন দ্য গ্লাছ। এতিয়া চোৱা ইয়াত কি কৈছে, দেয়াৰ ইজ ব্লেংক ৱাটাৰ, ৱাটাৰটো আনকাউণ্টেবল নাউন তোমালোকে জানা। এতিয়া আমাক ব্ৰেকেটত অপশ্যনখিনি কি দিছে চোৱা, এনি, চাম আৰু মেনি দিছে। এতিয়া আমি বাক্যটো চাই গম পাইছোঁ এনি হোৱাৰ ইয়াত কোনো পচিবিলিটি নাই, এনি হোৱাৰ কোনো প্ৰশ্নই নাহে, কিয়নো বাক্যটো নিগেটিভত নাই। এনি ক'ত ব্যৱহাৰ হয়, নিগেটিভ বাক্যত ব্যৱহাৰ হয়, আৰু ইণ্টাৰগেটিভ যিবিলাক বাক্য, প্ৰশ্নবোধক বাক্য, সেইবিলাকত ব্যৱহাৰ হয়। যিহেতু এইটো প্ৰশ্নবোধক বাক্য নহয়, ইণ্টাৰগেটিভ চেণ্টেন্স নহয় আৰু নিগেটিভ চেণ্টেন্সো নহয়, গতিকে এনিৰ কোনো চান্সেই নাই ইয়াত, ঠিক আছে। তাৰপিছত আমি লাষ্টৰ অপশ্যনটো চাম, চোৱা মেনি বুলি দিয়া আছে, হয়নে। এতিয়া চোৱা ৱাটাৰটো আনকাউণ্টেবল নাউন, এতিয়া আনকাউণ্টেবল নাউনৰ আগত মেনি কেতিয়াও ব্যৱহাৰ নহয়, মেনিটো সদায় কাউণ্টেবলৰ আগতহে ব্যৱহাৰ হয়। গতিকে মেনি আমি এলিমেণ্ট কৰি দিলোঁ। এতিয়া আমাৰ ওচৰত বাচিলে কিনো অপশ্যন, চোৱা চমহে আছে, গতিকে অভিয়াছলি ইয়াত চমটো শুদ্ধ উত্তৰ হ'ব, বুজি পাইছা। যদি লিটল থকা হ'লে লিটলো শুদ্ধ হ'ল হয়, যিহেতু ইয়াত লিটল দিয়া নাই, গতিকে আমি চমটোকে শুদ্ধ উত্তৰ বুলি ধৰিব লাগিব, কিয়নো এনি আৰু মেনি হোৱাৰ কোনো ইয়াত যুক্তিযুক্ততা নাই, ঠিক আছে। এতিয়া আমি নাম্বাৰ 4লৈ গৈছোঁ। চোৱা দ্য ষ্টৰি ইজ ইণ্টাৰেষ্টিং, দ্য ষ্টৰি ইজ ইণ্টাৰেষ্টিং দিছে, ব্ৰেকেটত আছে মাছ, মোৰ, ভেৰি। এতিয়া চোৱা মাছ ইয়াত নহ'ব, মাছৰ কোনো যুক্তিয়েই নাই। তোমালোকে চোৱা মোৰো ইয়াত নহ'ব, কিয়নো এটা ষ্টৰীৰ কথা কৈ আছে, কাৰোবাৰ লগত তুলনা কৰা হোৱা নাই ইয়াত। যদি কাৰোবাৰ লগত তুলনা কৰিলে হয় তেতিয়া আমি মোৰ ব্যৱহাৰ কৰিব পাৰিলোঁ হয়। এতিয়া বাচিলে কি আমাৰ লগত, ভেৰি বাচিছে, গতিকে ভেৰিয়ে ইয়াত শুদ্ধ হ'ব, বুজি পাই আছা নিশ্চয়। এতিয়া চোৱা 3 নম্বৰলৈ আমি গৈছোঁ। 3 নম্বৰত কি আছে, দ্য মেন ডনেটেড ব্লেংক মানি হি হেড টু দ্য ফাণ্ড। এতিয়া অপশ্যনলৈ চাম আমি, লিটল, এ লিটল, দ্য লিটল। এতিয়া চোৱা লিটল নিগেটিভ ৱৰ্ড, সেইটো জানা, এ লিটল অলপমান আছে বুজায়, আৰু দ্য লিটল অলপমানৰ চবখিনি, মানে অলপমানৰ গোটেইখিনিক বুজায়। এতিয়া ইয়াত কি হ'ব বাৰু, লিটল হ'ব জানো, কাৰণ দ্য মেন ডনেটেড বুলি কৈছে, দান কৰি দিছিল, গতিকে লিটলটো হ'বই নোৱাৰে, দান কৰি দিছিল যিহেতু। এ লিটল অলপমান দান কৰিছিল বুলি আছে জানো ইয়াত, নাই, কাৰণ ইয়াত আছে হি হেড, তেওঁৰ আছিল, গতিকে যি আছিল সেই গোটেইখিনি দান কৰিছিল, গতিকে এ লিটলৰো কোনো চান্স নাই। তেতিয়া বাচিলে কি আমাৰ লগত, দ্য লিটল আছে, গতিকে দ্য লিটলে ইয়াৰ শুদ্ধ উত্তৰ হ'ব। অৰ্থাৎ দ্য মেন ডনেটেড দ্য লিটল মানি হি হেড টু দ্য ফাণ্ড, এইটো হ'ব তোমালোকৰ শুদ্ধ
উত্তৰ এতিয়া নাম্বাৰ 1 যেহেতু 1 নম্বৰলৈ আমি চাম 1 নম্বৰৰ বাক্যত কি লিখা আছে তোমালোকে চোৱা 2 নম্বৰলৈ যাম 2 নম্বৰলৈ তাৰ পিছতে আমি 1 নম্বৰটো কৰিম 2 নম্বৰত আছে আই মেট ইউৰোপিয়ান লেডি ইয়েষ্টাৰডে এটা অপচন দিছে তোমালোকৰ চোৱা এ এন আৰু দা এতিয়া মানে আৰ্টিকলছ তিনটা দি থৈছে এতিয়া খালি ঠাৰ পিছৰ শব্দটো আমি চাম এইটো লিখা আছে ইউৰোপিয়ান এতিয়া চোৱা আমি জানো যে ভাৱেল সাউন্ড হলে আমি এন ব্যৱহাৰ কৰো আৰু কনসনেন্ট সাউন্ড হলে এ ব্যৱহাৰ কৰো ঠিক আছে আৰু কোনো বস্তু যেতিয়া নিৰ্দিষ্টকে দেখুৱাই দিয়া হয় তাৰ আগত আমি দা ব্যৱহাৰ কৰো এতিয়া ইয়াত নিৰ্দিষ্টকে কোনো বস্তু দেখুৱা হোৱা নাই গতিকে এইটো দা হ'ব নোৱাৰে তাৰ পিছত চোৱা এইটো ভাৱেল সাউন্ড আছিলে ইটো ভাৱেল লেটাৰ আৰু সাউন্ডটো হৈছে তোমাৰ ভাৱেলে কিন্তু এইখিনিতে এটা নিয়ম আছে ব্যাকৰণৰ এটা নিয়ম আছে যদি কোনো ভাৱেলৰ সাউন্ডটো ইউ বা ওয়া ঠিক আছে ইউ বা ওয়াৰ দৰে হলে তাত এনৰ খলনি কিন্তু এ ব্যৱহাৰ কৰিব লাগে বুজি পাইছা এতিয়া চোৱা ইউৰোপিয়ানৰ সাউন্ডটো কি হৈছে প্ৰথমে ইউ গতিকে ইউ হৈ গল ইউ বা ওয়া যেতিয়া সাউন্ড হ'ব আমি তাত সদায় এনৰ খলনি এ ব্যৱহাৰ কৰিব লাগে গতিকে এটো শুদ্ধ উত্তৰ হ'ব বুজি পাই আছা তাৰ পিছত আমি 1 নম্বৰটো চাম এতিয়া চোৱা 1 নম্বৰটো ভালকে মন দি চাবা এ বিজি পাৰসন হেজ ব্ল্যাঙ্ক টাইম টু ওয়াস্ট অপচন দিছে তোমালোকক লিটল এ লিটল দা লিটল এতিয়া খেলিমেলিটো এইখিনিতে লাগিব চোৱা লিটল এ লিটল দা লিটল এই তিনটা ভিতৰত কোনটো হ'ব তাতে খেলিমেলিটো আমাৰ লাগে তিনিওটাই হয় যেন লাগে এতিয়া চোৱা ইয়াত বাক্যটো আমি বুজি লম আমাৰ মাতৃভাষাত বুজিবলৈ চেষ্টা কৰা এ বিজি পাৰসন হেজ মানে এজন ব্যস্ত মানুহৰ ঠিক আছে বিজি সবাই জানা ব্যস্ত মানুহৰ টাইম টু ওয়াস্ট মানে সময় অপব্যয় কৰিবলৈ থাকে জানো এজন ব্যস্ত মানুহৰ বাবে ফালতু মানে ফালতুৰ সময় কিবা থাকে জানো অবভিয়াসলি নাথাকে তেওঁটো অনবতে ব্যস্ত হৈ থাকিবলগীয়া হয় অভাৱত তেওঁ কেতিয়াও সময় নষ্ট নকৰে এই যে নকৰে নাই এইখিনি যে শব্দ কৈ আছো সেইখিনি নিগেটিভ শব্দ তোমালোকে জানা নকৰে বা নাই এইখিনি হৈছে নিগেটিভ শব্দ গতিকে ইয়াত নিগেটিভ ওয়ার্ড কোনটো আছে লিটলটো আছে লিটলটো নিগেটিভ ওয়ার্ড সেই কাৰণে ইয়াত কি হ'ব লিটলটো শুদ্ধ উত্তৰ হ'ব তেতিয়া বাক্যটো এনেদৰে হ'ব এ বিজি পারসন হ্যাজ লিটল টাইম টু ওয়াস্ট ঠিক আছে বুজি পাইছা নিশ্চয় গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকক আজি মই এই 6টা এক্সাম্পল কৰাইছো তোমালোকে যদি কিবা খেলিমেলি পাইছা আমাক কমেন্ট বক্সত জনাবা আৰু চেনেলটো যিমান পাৰা লাইক কৰিবা সাবস্ক্ৰাইব কৰিবা পৰৱৰ্তী ভিডিঅ লৈ আকৌ আহিম তেতিয়ালৈ বাই